এরা হাতি চিকিৎসার বাবে ব্যবস্থা গ্রহণ কৰিছে বন বিভাগে আনফালে গাঁওবাসীৰ পূজা অর্চনা আসলে সুস্থ হৈ উঠা প্রয়াস চলাইছে সকলোৱে আৰু দেখিছে গাঁওবাসী আহিছে আকৌ পুনৰ দেখা পাইছো এয়া হল অঞ্চলবাসীৰ ৰাইজ আসলে বহু দিন ধৰি এটা হাতিয়ে এই অঞ্চলটোত পৰিভ্ৰমণ কৰি আছিল আৰু তাৰ পাছত দেখিছিল যে অসুস্থ হৈ এই স্থানত পৰিছিল আৰু আমি যিহেতু দীঘলবালি এখন বনাঞ্চলত আছো আৰু বনাঞ্চলখনত বিগত কেবাদিন ধৰি অসুস্থ হৈ পৰি আছিল এটা হাতি বনৰীয়া হাতি আৰু বৰ্তমান দেখা গৈছে যে প্ৰতিদিনে চিকিৎসা ব্যৱস্থা কৰা হৈছে গাঁওবাসী আহিছে এয়া গাঁওবাসী আচলতে দেখাবলৈ অনুৰোধ কৰিম গাঁওবাসীয়ে প্ৰতিদিনে পূজা অৰ্চনা কৰিছে ধূপ ধূনা দিছে নেদেখাজনৰ ওপৰত তেওঁলোকৰ আশ্বাস আচলতে দেখিছে গাঁওবাসী কেনেকৈ পূজা অৰ্চনা দিছে ধূপ ধূনা দি তেওঁলোকে আচলতে সুস্থ হৈ উঠাৰ প্ৰয়াস চলাইছে আনফালে দেখা গৈছে যে চিকিৎসাৰ ব্যৱস্থা ইতিমধ্যে কৰি থকা গৈছে কিন্তু তাৰপিছতো সুস্থ হৈ উঠা নাই হাতীটো আৰু তাৰ বাবে গাঁওবাসী আচলতে এইদৰে পূজা অৰ্চনা দিতো এইদৰে পূজা অৰ্চনা খাদ্য সামগ্ৰী যদি মই চাওঁ যে খাদ্য সামগ্ৰী ফুল ফল মূলকে ধৰি সকলো আচলতে যোগান ধৰিছে এয়া দেখা গৈছে আৰু প্ৰকৃততে বহুদিন ধৰি আচলতে চিকিৎসাধীন হৈ থকা এই হাতীটোৰ সুস্থ হোৱাৰ প্ৰয়াস চলোৱাৰ বাবে গাঁওবাসীয়ে অতিকৈ লাগিছে বন বিভাগৰ দিনে নিশাই ইয়াত মজুত আছে কিন্তু বৰ্তমানলৈকে হাতীটো সুস্থ কৰিব পৰা নাই গাঁওবাসীয়ে খাদ্য সম্ভাৰ লৈ আহিছে তেওঁলোকে বিভিন্ন যোনে যি পাইছে আচলতে সকলোৱে লৈ আহিছে চাউলৰ পৰা ধৰি যোনে যি পাইছে কল ফল মূল সকলো আচলতে লৈ আহিছে পানী লৈ আহিছে খোৱাবৰ কাৰণে সৰু সৰু শিশুসকলো আচলতে আৰু হাতীৰ প্ৰতি যাৰ আচলতে মৰম আছে এয়া হ'ল বনাঞ্চলখনৰ দাঁতিকাষৰীয়া অঞ্চলৰ ৰাইজ এয়া তেওঁলোকে খাদ্য সামগ্ৰী লৈ আহিছে কি আনিছে আপোনালোকে খোৱাবৰ কাৰণে কি আনিছে কল আৰু ধান লাড্ডু কেইটামান আনিছোঁ আৰু হেৰি মিঠা লাড়ু আনিছোঁ পূজা অৰ্চনা দি আছে সদায় আপোনালোকে হয় এয়া হ'ল গাঁওবাসীৰ ভাষ্য আচলতে দেখুৱাই দিছোঁ এইকেইজন বনকৰ্মী তেখেতলোকে আচলতে নিতো দিনে নিশাই এইদৰে হাতীটোৰ লগত সুস্থ হৈ উঠাৰ যি প্ৰয়াস আচলতে কৰি আছে চিকিৎসা ব্যৱস্থা অৰ্থাৎ কৰি থকা হৈছে আৰু চিকিৎসক যিহেতু আছে মই আচলতে আঞ্চলিক বন বিষয়াগৰাকী যিহেতু মোৰ লগত আছে মই তেওঁৰ পৰা জানিব বিচাৰিম ছাৰ অকণমান সুবিধাটো হ'ব বহুদিন ধৰি ছাৰ চিকিৎসা কৰি থকা হৈছে কি ক'ব আচলতে এই বৰ্তমানলৈকে যিটো দেখা গৈছে পূজা অৰ্চনাও কৰা হৈছে বা চিকিৎসা ব্যৱস্থাটো কৰা হৈ আছে বৰ্তমান সুস্থ হৈ উঠা নাই হাতীটো পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰিব সুস্থ হ'ব হয় মই ইয়াৰ কপিলবিলি ৰেঞ্জ হোজাই আঞ্চলিক বন বিষয়া মই ট্ৰাই কৰি আছোঁ আমি অক্টোবৰ মাহৰ পৰা ট্ৰাই কৰি আছোঁ তাৰ কি কয় ডান ভৰিত অলপ ইঞ্জিয়ৰ এটা হৈছিলে ইঞ্জিয়ৰটো হৈছিলে সেইবিলাকৰ ইন ফাইটিঙৰ মানে নিজৰ নিজৰ মানে ফাইট কৰি ইঞ্জিয়ৰ হৈছিলে তাৰপিছত মই এইটোৰ পৰা লাগি আছোঁ আৰু আমি কাজিৰঙাৰ পৰা ডক্টৰ স্পেচিয়েল ডক্টৰ আনিও দেখাইছোঁ সেইবিলাক টেংকুলাইজ কৰি ট্ৰিটমেণ্ট চ্ৰিটমেণ্ট কৰিছিলে অলপ ভাল পাইছে ভাল পাই সি খোজকাঢ়ি গৈছিলে জাকৰ লগতো লগ পাইছিলে কিন্তু সি জাকৰ লগত এইটো যাব পৰা নাই সেইটো কাৰণে সি অকলীয়া হৈ গৈছিলে অকলীয়া হোৱাৰ পিছত আকৌ ক'তবা গৈ পৰিছে নেকি পৰাৰ পিছত সি মানে ভৰিটো আকৌ চুট পালে চুট পাই এতিয়া ইয়াতে একদম শয্যাশায়ী হৈ পৰি আছে কিন্তু খোৱা ধোৱা কৰি আছে অলপ খায় ভাগৰ লাগে আমি ট্ৰিটমেণ্ট কৰি আছোঁ আমি উজাই ভেটেনেৰি ষ্টেট ফৰে ষ্টেট ভেটেনেৰি অফিচাৰক আনিছোঁ আনি ট্ৰিটমেণ্ট চলি আছে আৰু চেলাইনটোও আমাৰ চলি আছে চেলাইন চলি আছে আমি আশা ৰাখিছোঁ মানে শয্যাশায়ীৰ পৰা উঠাব পাৰোঁ নেকি আমি ট্ৰাই কৰি আছোঁ বহুদিনৰ পৰা যিহেতু একেটা চিকিৎসকে চিকিৎসাই চলি আছে উন্নত মানৰ কিবা চিকিৎসাৰ চিন্তা কৰিছে হয় একেটা চিকিৎসকৰ দ্বাৰা নহয় আমি কাজিৰঙাৰ পৰা আমি স্পেচিয়েল ডক্টৰ অলৰেডি আনিছোঁ সেইবিলাকে যিটো মেডিচিন দিছে কৈছে সেইটো কণ্টিনিউ কৰি থাকক যিহেতু সি আপোনাৰ ফিজিকেলি শাৰীৰিকভাৱে অলপ উইক হৈ গৈছে পৰ্যাপ্ত খোৱা এটা সি খোৱাটো পোৱা নাই আমি যিটো খুৱাই আছোঁ সেইটো খাই আছে তাৰ কাৰণে মানে আমি ওপৰত ওপৰ মুখত আমি জনাইছোঁ ডি অ' চাহাবেও ট্ৰাই কৰি আছে অহা কৰি মানে পাৰোঁ নেকি চাওঁ আৰু অল্ড এজ হৈছে এইটো অলপ বয়সীয়া হৈছে তাৰ কাৰণে ই মানে উঠিব পৰা নাই নিশ্চয়ভাৱে মই আৰু এগৰাকী বনকৰ্মী আছে তেওঁ দিনে নিশাই আচলতে ইয়াত কৰ্মৰত হৈ আছে প্ৰতিবাৰে আমি যেতিয়াই আহোঁ তেখেতক লগ পাওঁ আচলতে আপুনি দিনে নিশাই লৈছে কিমান দিনৰ পৰা অসুস্থ হৈ আছিল আৰু কিমান দিনৰ পৰা আচলতে চিকিৎসা ব্যৱস্থা কৰা হৈছে আৰু কিভাৱে আপুনি মই প্ৰথমতে ছেপ্টেম্বৰ মাহৰ লাষ্ট 18 তাৰিখত মই জংঘলত বনাঞ্চলত তহলদাৰী কৰাৰ সময়তে মই এই হাতীটো বনাঞ্চলৰ ভিতৰত দেখা পাওঁ পাই পেলাই লগে লগে আঞ্চলিক বন বিষয়াক জনাওঁ তেওঁ তেতিয়াৰ পৰা মানে হোজাই ভেটেনাৰী ডক্টৰৰ যোগাযোগ কৰি দিয়ে ঔষধ পাতিৰ ব্যৱস্থা কৰি দিয়ে তেতিয়াৰ পৰা মই
তাক খাদ্য যোগান আর ঔষধ পাতিবর চলাই গৈ আছে বর্তমানে চেষ্টা করে গৈ আছো যাতে সুচিকিৎসা হবে কাজিরঙার পর ডক্টর আহিছে তবে আমার হোজাই ভেটেনারি ডক্টর তারপর শামসুল হক বলে যেজন ডাঙর ডক্টর তেও আহিছে আহি পেলাই তেও দেখি গৈছে আর স্যালাইন বর্তমানে স্যালাইন দিয়া হয়ে আছে আশা করো আপনার হাতে ভাল হব বলে ভাবি আছো কিন্তু উঠিব পারা নাই বর্তমানে নিশ্চিতভাবে আসলতে যথেষ্ট বয়স হয়েছে বলে কোয়া হয়েছে অনুমানিক বয়সটো কব পারা নাই কিন্তু কথাটো হল এদরে চিকিৎসা নীতিও চলি আছে আসলতে গাঁওবাসী এটা আশা আছে তেওঁলোকেও আসলতে নেদেখাজনের ওসব পূজা অর্চনা করেছে নিতো পূজা অর্চনা দেখবলে পাওয়া গেছে আর এয়া মানে দেখাইছো আসলতে চিকিৎসকে কিদরে আসলতে চিকিৎসা নীতিও চলাই গৈ আছে এয়া আমি পুনৰ দেখাইছো আসলতে এটা দুঃখ লগা পরিবেশ আসলতে সকলে নেদেখাজনের উপর আস্থা রাখিছে যে সোনকালে সুস্থ হয়ে উঠক হাতিটো আর ইতিমধ্যে চিকিৎসা প্রদানও যেহেতু করে থাকা গৈছে আর পূজা অর্চনা নীতিও আসলতে পূজা অর্চনা করে থাকা হয়েছে দেখাই আছো আসলতে আমি কিদরে পূজা অর্চনাও করে থাকা গৈছে আর কিদরে খাদ্য আসলতে খাদ্যর নাটনি হয় বলে অঞ্চলবাসী রাইজে প্রতিদিনে ধানের পর ধরে যে ফল মূল খাই ভাল পায় সকলো আনিছে সকলো তেওঁলোকে দিছে এয়া সব গাঁওবাসীয়ে কিদরে ধানের পর ধরে সকলো বস্তু সামগ্রী লই আছে যাতে সোনকালে হাতি সুস্থ হয়ে উঠক আর বনাঞ্চল যাওক আর যেহেতু এই দীঘলবালি অঞ্চলত বহুকেইটা হাতি ইতিমধ্যে ইয়াত পরিবহন করে আছে বা আছে আর সেইকেইটা হাতিও আসলে ওসরে আসবলে সাহস করা নাই যদিহে সুস্থ হয়ে আহে তেতিয়া হয়তো আকৌ তেওঁ হাতিটো লৈ যোৱা সিদ্ধান্ত করব বা অকমান সুস্থ হলে উন্নত চিকিৎসার বাবে হয়তো লৈ যোৱাৰ ব্যবস্থা গ্রহণ করব লাগিব আর বিশেষকৈ মই কৈছো যে বহুদিনের পর আসলতে অসুস্থ হয়ে থাকার বাবে দুর্বল হয়ে পড়েছে আর দুর্বল হয়ে থাকার পরিপ্রেক্ষিতো খাবলে মন করা নাই আর তার পরিপ্রেক্ষিতত আসলতে এইদরে চিকিৎসা আর করে থাকা হয়েছে আর নেদেখাজনের ওসর এইদরে পূজা অর্চনা চলি আছে।